নমস্কাৰ, আপোনালোকক সকলোকে Axia IAS Academy স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 2 জানুৱাৰী 2026 চনতো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওক এই নিউজ পেপাৰ এনালাইচিছটো কি ইম্পৰ্টেণ্ট নিউজ আছে। বিফ'ৰ উই গো আপোনালোকক এইটো জনাবলৈ পাই আমি সুখী হৈছোঁ যে Axia IAS Academy তৰফৰ পৰা এটা ফ্ৰী APSC প্ৰিলিমছ ৱৰ্কশ্বপ এটা দিয়া গৈছে, য'ত আমি কাৰণ কি আমি গম পাইছোঁ যে APSC যিটো নেক্সট CC 2026 হ'বলৈ গৈ আছে 2025 একচুৱেলি, কিন্তু সেইটো হ'ব 2026ত, সেইটো মাৰ্চত হ'ব। ঠিক আছে, চ' মানে মাৰ্চ 2026ত আমাৰ APSC প্ৰিলিমছটো আহি আছে। বহুতকেইটা সম্ভাৱনা আছে, ঠিক আছে, not 100%, but there is high possibilities from our back channels that APSC prelims is going to conduct in a month of March. Okay, so যদি মাৰ্চত সেই এক্সামটো হ'বলৈ গৈ আছে, আপোনালোকৰ ওচৰলৈ এটা ডাঙৰ অপৰচুনিটি আহি আছে। চ' আপুনি তাৰ কাৰণে কিমান প্ৰিপেয়াৰ। চ' গতিকে এই ক্ষেত্ৰত আপুনি Axia IAS Academy ছাপোৰ্ট ল'ব পাৰে। ইয়াত ফ্ৰম 8 জানুৱাৰী অনৱাৰ্ডছ আমি আপোনালোকক এটা ৱৰ্কশ্বপ এটা প্ৰভাইড কৰিম। এই ৱৰ্কশ্বপটোত কি আপুনি গেইন কৰিব, যে কমপ্লিট যিটো প্ৰিলিমছৰ ষ্ট্ৰেটেজি আছে তাৰ ব্লু প্ৰিণ্ট এটা পাব, যে কেনেকৈ প্ৰিলিমছৰ টাইম মেনেজমেণ্ট কৰিব লাগে, কোনটো ছাবজেক্ট কিমান কেনেকৈ হেণ্ডেল কৰিম, প্ৰত্যেক দিনাখনে কেইটা ছাবজেক্ট পঢ়িম, সেই গোটেইখিনি বস্তু কিমান ডেফটত পঢ়িম, বুজি পাইছেনে। চ' এই গোটেই বস্তুটো কেনেকৈ ক্ৰেক কৰাৰ যিটো মন্ত্ৰ আছে সেইটো আমি দিবৰ কাৰণে চেষ্টা কৰিম। ডেট উড বি ষ্টাৰ্টেড ফ্ৰম 8 জানুৱাৰী 2026, যিটোৱে আপোনালোকৰ মাৰ্চত হ'বলগীয়া APSC প্ৰিলিমছত সাংঘাতিক সহায় কৰিব। ঠিক তেনেকৈ মাৰ্চ টাৰ্গেট এক্সিকিউশ্যন প্লেন এটা বনাই দিম আপোনালোকৰ, ডেইলি উইকলি PYQ বেছ একুৰেচি ইম্প্ৰুভমেণ্ট কৰাম। চ' এইটো বহুত ইম্পৰ্টেণ্ট হয়, কাৰণ কি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰৰ ওপৰত যদি আপোনাৰ দখল আহি গ'ল, তেতিয়াহ'লে আপোনালোকৰ এই যিটো মেইন পৰীক্ষা হয় সেই পৰীক্ষাটোতো ইয়াৰ সাংঘাতিক প্ৰভাৱ আছে, বা তাৰপৰা বহুত ইনস্পায়াৰ হৈ পেলাই কুৱেশ্যন কাটে। মক টেষ্ট দিম, যাতে আপোনালোকে ৰিয়েল এক্সাম এনভাইৰমেণ্টত আপোনালোকে সেই মাল্টিপল চইচ কুৱেশ্যনছ, ডেট ইজ দ্য MCQ টাইপছ কুৱেশ্যনছখিনি আপুনি কেনেকৈ এলিমিনেশ্যনৰ থ্ৰুৱেদি আপোনালোকে সেইটোক মানে আইডেণ্টিফাই কৰিব পাৰিব, সেই বস্তুটো ইম্পৰ্টেণ্ট হয়। কাৰণ কি APSC আজিকালি এনেকুৱা কৰে, দ্য হুইচ অফ দ্য এবোভ আৰ নট কাৰেক্ট। এতিয়া যেতিয়া আমাৰ এটা অভ্যাস যদি নাথাকে, আমি সদায় ভাবি থাকোঁ যে কুৱেশ্যনৰ লাষ্টৰ যিটো এটা ডাইৰেকশ্যন থাকে, এইটো বস্তু আমি নপঢ়োঁ, যে আমি ভাবিয়ে লওঁ যে এইটো কোনটো কাৰেক্ট সেইটো সুধিছে, কিন্তু সুধিছে নট কাৰেক্টটো। আৰু APSC বহুত কেইবাৰ কি কৰিছে যে এইখিনি বস্তু হাইলাইট নকৰাকৈ দিছে, নটটো হাইলাইট নকৰে। চ' গতিকে ৰিয়েল মক টেষ্ট যেতিয়া আমি সেইবোৰ পাতিম, তাত আমি সেই সৰু সৰু নুৱান্সেছখিনি, সৰু সৰু বস্তুখিনি আমি টেষ্ট কৰিম। ল'ৰা ছোৱালী ভালকৈ পঢ়িছে নাই, মানে এটা কুৱেশ্যন কৰিবলৈ যাওঁতে গোটেইখিনি বস্তু পঢ়ি চাইছে নাই, ক'ত তেওঁৰ উইকনেছ আছে। এতিয়া কোনোবা এজন ধৰি লওক ছাত্ৰ বা ছাত্ৰী আৰ্টছৰ বেকগ্ৰাউণ্ড হয়, তেওঁ মানে এক্সপেক্ট কৰা যায় যে তেওঁৰ যিটো মেজৰ ছাবজেক্ট আছে, পলিটিকেল ছায়েন্স হওক, হিষ্ট্ৰী হওক, এইখিনিত ভাল হয়, বা হিউমেনিটিজৰ ছাবজেক্টখিনি ভাল হয়, হিষ্ট্ৰীত ভাল হয়, কিন্তু এনভাইৰমেণ্টেল ছায়েন্স, ঠিক তেনেকৈ জেনেৰেল ছায়েন্স বা CSET এইখিনিৰ উইকনেছ আছে। চ' মক টেষ্টটো ল'লে এই গোটেই বস্তুখিনি ধৰা পৰি যাব। তাৰ ভিত্তিত আমি তেওঁক পাৰ্চনেলাইজ 1-on-1 মেণ্টৰশ্বিপ প্ৰভাইড কৰিম, যাতে তেওঁৰ চিয়'ৰ শ্বট প্ৰিলিমছটো যিটো হ'বলগীয়া প্ৰিলিমছ, ডেট ইট ইজ হাইলি পচিবল ইট উইল বি কণ্ডাক্টেড ইন দ্য মাৰ্চ অফ 2026। সেই এক্সামটো আপোনাৰ ক্লিয়াৰ হৈ যায়, কাৰণ কি প্ৰিলিমছ ক্লিয়াৰ নহ'লে আপোনাৰ গোটেই বছৰটোৰ যিটো APSC চাইকেলত এক্সাম হ'ব, সেইটো আপোনাৰ এণ্ট্ৰিটো আপুনি নাপাব, বুজি পাইছেনে। প্ৰিলিমছ নহ'লে একো নহ'ব। অ'কে, ঠিক তেনেকৈ ক্লিয়াৰ আণ্ডাৰষ্টেণ্ডিং এটা কৰাম প্ৰত্যেকটো ছাবজেক্টৰ ওপৰত, সেইটো বহুত ইম্পৰ্টেণ্ট হয়, যাতে আপুনি লজিকেল গেছ কৰিব পাৰে। যদি আণ্ডাৰষ্টেণ্ডিং নাথাকে, ইউ কেনট গেছ। অ'কে, ঠিক তেনেকৈ APSC CC প্ৰিলিমছ 2026 এপ্ৰ'চিং ফাষ্ট, কাৰণ কি আপোনালোকে দেখিছেই যে মেইনছৰ ৰিজাল্ট বহুত সোনকালে উলিয়াই দিছে। 2 জানুৱাৰীত ধৰি লওক তেওঁলোকে এক্সামটো ৰিলিজ কৰিছে, আৰু মানে খুব শ্বৰ্টলি ইয়াৰ ইণ্টাৰভিউজখিনি কণ্ডাক্ট কৰা হ'ব, আৰু সেই ইণ্টাৰভিউখিনি কমপ্লিট হোৱাৰ আগতেই হয়তো প্ৰিলিমছৰ নটিফিকেশ্যন আহি আছে। চ' ছাকচেছ নাও ডিপেণ্ডছ অন হোৱাট টু ষ্টাডি, হোৱাট টু স্কিপ এণ্ড হাউ টু ৰিভাইজ। এই ৰিভিজনটো বহুত ইম্পৰ্টেণ্ট হয়, ইয়াৰ ওপৰত আমি বহুত বেছি ধ্যান দিম, বুজি পাইছেনে। আমাৰ যিবোৰ মেটেৰিয়েল আছে বহুত ক্ৰিপছ
কে ৰাখিছোঁ, কনচাইজকৈ ৰাখিছোঁ, যাতে ইউ কেন মাল্টিপল টাইম আপুনি ৰিভিজন দিব পাৰে। ঠিক তেনেকৈ টু গিভ এক্সপিৰিয়েঞ্চ এ ফাৰ্ষ্ট হেণ্ড এক্সপিৰিয়েঞ্চ অফ এ প্ৰুভ এণ্ড প্ৰিপেৰেশ্যন ছিষ্টেম উই আৰ অৰ্গেনাইজিং এ ফ্ৰী APSC প্ৰিলিমছ ৱৰ্কশ্বপ ষ্টাৰ্টিং ফ্ৰম দ্য 8th of January। চ' এই যদি আপুনি ৱৰ্কশ্বপটো অলপ এতিয়া শুনি পেলাই ভাল পাইছে, তাত জইন কৰিম বুলি ভাবিছে, তো ক'লৈ আহিব লাগিব আপুনি? চ' ইয়াত কোৱা গৈছে যে আপুনি কোনো মানে কনফিউজন নকৰাকৈ আপুনি Axia IAS Academy আহিব, আৰু ইয়াৰ ৰিগাৰ্ডিং যদি আপোনালোকে কিবা কুৱেৰি আছে তেতিয়াহ'লে 6002417488 এই নাম্বাৰটোত আপোনালোকে ফোন কৰিব। আৰু আমাৰ Axia IAS Academy যিটো বিল্ডিং আছে এইটো তৰাজান TCB ৰোড যোৰহাটত আছে। চ' আপোনালোকে যদি যোৰহাটৰ আশে পাশে বা আপাৰ আছামৰ বাসিন্দা হয়, আপোনালোকে কণ্টেক্ট কৰক। ইয়াৰ পৰা ল'ৰা ছোৱালী আপাৰ আছামৰ বিভিন্ন জিলাৰ পৰা, আনকি গুৱাহাটীৰ অঞ্চলৰ পৰাও ইয়ালৈ ষ্টুডেণ্ট আহিছে অফলাইন ক্লাছৰ কাৰণে। অ'কে, চ' গতিকে এইখিনি আমাৰ আপোনালোকক জনাবলগীয়া বিষয়। আৰু আমাৰ এটা প্ৰগ্ৰেম এটা আছে, সেইটো হৈছে যে ফ্ৰী মক ইণ্টাৰভিউজ। কাৰণ কি বহুত কেইজন ছাত্ৰ ছাত্ৰীয়ে ৰিচেণ্টলি ডিক্লেয়াৰ কৰা APSC মেইনছত ধৰি লওক তেওঁলোকে সফলতাৰে উত্তীৰ্ণ হৈছে, আৰু তেওঁলোকৰ ইণ্টাৰভিউ গাইডেঞ্চ এটা ফ্ৰী মক টেষ্টৰ দ্বাৰা আমি ধৰি লওক তেওঁলোকক অকণমান আগবঢ়াই দিব বিচাৰিছোঁ। আৰু সেইটো বস্তুত 9 জানুৱাৰীত 9th of January এই যিটো APSC CC ফ্ৰী মক ইণ্টাৰভিউজ আছে সেইটো আমি কণ্ডাক্ট কৰিম। চ' ইয়াত কি থাকিব? এক্সপাৰ্ট পেনেল থাকিব, যিয়ে আপোনালোকৰ সমগ্ৰ পাৰ্চনেলিটি, আপোনালোকৰ ফিল্ড এৰিয়া, এই গোটেইখিনি বস্তুৰ আপোনালোকৰ যিখিনি ফেমিলি বেকগ্ৰাউণ্ড হওক, আপুনি প্লেচ অফ ৰেচিডেঞ্চ হওক, এই গোটেইখিনি তেওঁলোকে ইভালুৱেট কৰিব। বায়'ডাটা বেছ কুৱেশ্যনিং কৰিব। চ' আপোনাৰ কোনটো বেকগ্ৰাউণ্ডৰ পৰা আহিছে, কেনেকুৱা জেগাৰ পৰা আহিছে, এই গোটেইখিনি বস্তু ইভালুৱেট কৰি পেলাই তেওঁলোকে কুৱেশ্যন সুধিব, যিটো আপোনালোকে APSC মানে যিটো মেইন ফাইনেল ইণ্টাৰভিউ তাত আপুনি এক্সপেক্ট কৰিব পাৰে। তেনেকুৱা ধৰণৰ এটা আপোনাৰ এক্সপিৰিয়েঞ্চ দিয়া হ'ব। ঠিক তেনেকৈ কমিউনিকেশ্যন, কনফিডেঞ্চ এণ্ড আনচাৰ ষ্ট্ৰাকচাৰ ইম্প্ৰুভমেণ্টৰ ওপৰত জোৰ দিছে, আৰু ডিটেইল ফিডবেক এণ্ড ইম্প্ৰুভমেণ্ট ৰোডমেপ। এতিয়া এটা ইণ্টাৰভিউ দি থৈ আহিলে যে আপোনাৰ এটা ফিডবেক লাগিব যে কেনেকুৱা হ'ল ইণ্টাৰভিউটো, ক'ত আপোনাৰ উইকনেছেছ আছে, কোনটো বস্তু আপোনাৰ ষ্ট্ৰং পইণ্ট হয়, ষ্ট্ৰং পইণ্টটোৰ ওপৰত বেছি ফ'কাছ দিম আমি, হয়নে, যে এইটোকে যাতে ইম্প্ৰুভ কৰা। আৰু উইকনেছ যিটো আছে এই বস্তুটোৰ ওপৰত আমি কাম কৰিম, যাতে এইটো বস্তুক উইকনেছ হৈ নাথাকে, ইও এটা মানে ষ্ট্ৰং পইণ্টলৈ কনভাৰ্ট হ'ব পাৰে। চ' গতিকে এই গোটেই বস্তুখিনি আপোনালোকে যদি বিচাৰিছে, তেতিয়াহ'লে আমাৰ অলৰেডি বহুতে কুৱেৰি আৰম্ভ কৰিছে। আমাৰ একাডেমিৰ ফালৰ পৰা বহুতকেইজনে অলৰেডি মেইনছ পাইছে, তেওঁলোকৰতো আছেই। চ' গতিকে আপোনালোকে কণ্টেক্ট কৰিব পাৰে 6002417488 নাম্বাৰত। আৰু আমাৰ যিটো ধৰি লওক Axia IAS Academyৰ যিখিনি আপোনাৰ কোৰ্চ ষ্ট্ৰাকচাৰ আছে, সেইখিনি বস্তু ইয়াত দিয়া গৈছে যে কম্প্ৰিহেনচিভলি সকলো একচুৱেলি আমি ছাবজেক্টৰ ওপৰতে বা গভৰ্ণমেণ্ট এক্সামৰ ওপৰতে আমি কোৰ্চ প্ৰভাইড কৰোঁ। অ'কে, চ' লেটছ মুভ টু দ্য নিউজ। Okay, so the first article is about the navigating world without norms. এনেকুৱা এখন ৱৰ্ল্ডৰ মাজেদি আপুনি নেভিগেট কৰি যাব লাগিব যিখনত কোনো ৰুলছ নাই। বুজি পাইছেনে? চ' ইয়াত কোৱা হৈছে যে দ্য ডেফিনেটিভ ইৰ'শ্যন অফ দ্য ৰুল বেছড ইণ্টাৰনেশ্যনেল অৰ্ডাৰ। কেনেকৈ আমি দেখিছোঁ যে টাৰিফ ৱাৰ চলি আছে, ঠিক তেনেকৈ WTO নিচিনা যিবোৰ ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন আছে এইবিলাকৰ ডাউনফল হৈছে। IMF পৰা উইথড্ৰ কৰিছে, WHO পৰা উইথড্ৰ কৰিছে, US এই ডিপাৰ্টমেণ্টছ বন্ধ কৰি দিছে, যিবোৰ ৰুল বেছড ইণ্টাৰনেশ্যনেল অৰ্ডাৰ আছিলে, যিটো বহুত ইম্পৰ্টেণ্ট হয় টু মেইনটেইন ষ্টেবিলিটি পিচ ইন ইণ্টাৰনেশ্যনেল এফেয়াৰ্ছ। সেই বস্তুটো ডিক্লাইন হৈছে ৰিচেণ্টলি, especially in the year of 2025 we have seen lot of things that are going against the rules that are once set by the nations. So গতিকে ইয়াত আছে যে we are moving from a world theoretically governed by international law and shared norms to one driven by hard powers. আজিৰ দিনত আমি কি দেখিছোঁ যে হাৰ্ড পাৱাৰ ইউজটো বেছি হৈছে। হাৰ্ড পাৱাৰ মানে ফ'ৰ্চিং চামবাডি উইথ ফ'ৰ্চ। সেইটোৱে ধৰি লওক আপোনাৰ কি পাৰ্চুৱেডিং চামবাডি, ইনফ্লুৱেঞ্চিং চামবাডি বাই এপ্লাইং আৰ্মি, বাই এপ্লাইং ফ'ৰ্চ, বাই এপ্লাইং মিলিটাৰী ফ'ৰ্চ, যিটো আমি দেখিলোঁ ইজৰাইল হামাছ ৱাৰ, আমি যিটো দেখিলোঁ ৰাছিয়া ইউক্ৰেইন ৱাৰ। চ' গতিকে এইখিনি বস্তু আছে। চ' ঠিক তেনেকৈ ইয়াত কোৱা গৈছে দ্য ব্ৰেকডাউন নৰ্মছ, দ্য স্পেচিফিক কেটালিষ্ট
mention Israel's recognition of Somaliland in 2026 is symbolic. It signifies that the major powers are willing to bypass the legal fiction of sovereignty. In this case, the Somalis claim over Somaliland when it serves strategic interests. যদি strategic interest to fulfill হৈছে তেতিয়াহ'লে territorial sovereignty টোক সাৰ্বভৌমত্বতাটোক ৰেচপেক্ট নকৰাকৈ তেওঁলোকে কাম কৰিছে আৰু এই বস্তুটো আমি ক'ত দেখিলোঁ যে ইজৰাইলে সোমালি লেণ্ড নামৰ এটুকুৰা মানে সোমালিয়াৰ লেণ্ডক ৰিকগনিশ্যন দিছে যে ঠিক আছে এইখন এখন সোভাৰেইন কাণ্ট্ৰি হ'ব লাগে অ'কে The inconsistency of great powers. The rhetoric of norms is now used selectively. Whatever it is China, whether it is China in the South China Sea যদি হয় তেতিয়াহ'লে চাইনাই তাক কয় যে না এইটো ৰুল নহয় আমি ইয়াত স্পাৰ্টলে আইলেণ্ডটো বনাই লৈছোঁ চ' গতিকে আমাৰ ইয়াত টেৰিটৰিয়েল আমি ইয়াত বোলে মানে এক্সটেনশ্যনটো ইয়ালৈকে ইয়াৰ পৰা 200 নটিকেল মাইলছলৈকে আমাৰ কি থাকিব টেৰিটৰিয়েল ৱাটাৰ থাকিব এণ্ড তাৰ কাৰণে আমি নেভিগেট কৰিব পাৰিম তাৰ তলত যদি চিবেটৰ তলত যদি কিবা ৰেয়াৰ আৰ্থ এলিমেণ্ট আছে তাৰ যদি কিবা অইল ৰিজাৰ্ভছ আছে আমি চববোৰ এক্সট্ৰেক্ট কৰিম চ' চাউথ চাইনা চিৰ কাৰণে যিটো নৰ্মছ আছিলে সেইটো চাইনাই নিজে বনাই লৈছে বুজি পাইছেনে ইণ্টাৰনেশ্যনেল যিবোৰ ৰেচপেক্টেড নৰ্মছ আছিলে কনচেনচাছ বিল্ড নৰ্মছ আছিলে এইবোৰ চাইনাই নামানে কিন্তু চাইনাই বেলেগত মানে আকৌ পেচিফিক অচিনত মানিব আটলাণ্টিক অচিনত মানিব বা ইণ্ডিয়ান অচিনত সেইটো মানিব কিন্তু চাউথ চাইনা চি তাত কিন্তু নামানে বুজি পাইছেনে চাউথ চাইনা চি ইজ এ পাৰ্ট অফ পেচিফিক অচিন চ' গতিকে এতিয়া এখন কাণ্ট্ৰিয়ে চিলেক্টিভলি ৰুলছবিলাক মানিছে আৰু চিলেক্টিভলি কিছুমান ৰুল নাই মানা চ' গতিকে যাৰ যেনেকৈ যেতিয়া দৰকাৰ হৈছে ৰুলটো মানিছে আৰু ব্ৰেক কৰিছে চ' এই বস্তুটো এটা ভয়ংকৰ কথা চ' ইয়াত কোৱা হৈছে যে চাইনা ইন কেছ অফ চাউথ চাইনা চি ৰাছিয়া ইন কেছ অফ ইউক্ৰেইন ৰাছিয়াই বেলেগক কয় যে এইটো এগ্ৰেশ্যনটো ভাল নহয় ছভাৰনিটিক ৰেচপেক্ট কৰিব লাগে কিন্তু নিজে ইউক্ৰেইনৰ ওপৰত যুদ্ধ কৰে চ' গতিকে ৰেচপেক্টিভ নিজৰ যিটো ইণ্টাৰেষ্ট আছে এইটো ফুলফিল কৰিবলৈ যাওঁতে তেওঁলোকে ইণ্টাৰনেশ্যনেল ৰুলছবিলাক ভায়লেট কৰিছে ব্ৰেক কৰিছে আৰু ইয়াৰ প্ৰতি কোনো ধৰণৰ ৰেচপেক্ট দেখুওৱা নাই দেট ইজ এ মেটাৰ অফ কনচাৰ্ণ ইজ এ মেটাৰ অফ গ্ৰেট কনচাৰ্ণ যদি আমি চাবলৈ যাওঁ কাৰণ কি যদি ৰুল বেছ নহয় তেতিয়াহ'লে কনচেনচাছ বিল নহয় কাৰণ কি ৰুলটোহে সহমতটো আনি দিব এগ্ৰিমেণ্টটো কিহৰ ওপৰত হ'ব থ্ৰু ৰুলছ এতিয়া ৰুলছটো যদি নামানে চবেই যদি নিজে নিজৰ কনভিনিয়েণ্টত কাম কৰে তেতিয়াহ'লে ইণ্টাৰনেশ্যনেল অৰ্ডাৰটোত এটা কনচেনচাছ বিল এটা এগ্ৰিমেণ্ট বিল আৰু সেইটো হোৱা মানে কঠিন হৈ পৰিব যদি এগ্ৰিমেণ্ট নাই কনচেনচাছ নাই তেতিয়াহ'লে কনফ্লিক্ট আহিব যদি কনফ্লিক্ট আছে তেতিয়াহ'লে পিচটো হাৰ্ম হ'ব আৰু ইণ্ডিয়াৰ ইণ্টাৰেষ্টৰ কাৰণে এইটো এটা ডেঞ্জাৰাছ কথা কেলৈ কাৰণ কি ইণ্ডিয়া সকলোৰ লগতে এটা ভাল মানে ৰিলেশ্যন মেইনটেইন কৰিব বিচাৰে কাৰণ কি ইণ্ডিয়াখন পপুলেশ্যন ৰিচ ৰিচোৰ্চ ক্ৰাঞ্চ এখন কাণ্ট্ৰি হয় অৰ্থাৎ পপুলেশ্যন বেছি আছে কিন্তু সেই পপুলেশ্যনটোক মানে সমৃদ্ধ কৰিবৰ কাৰণে আমাৰ ওচৰত ৰিচোৰ্চৰ অভাৱ আছে ৱেডাৰ ইট ইজ এনাৰ্জি ৱেডাৰ ইট ইজ ফুড ৱেডাৰ ইট ইজ আদাৰ কাইণ্ডছ অফ মিনাৰেলছ চ' গতিকে তাৰ কাৰণে আমি ডিপেণ্ডেণ্ট হৈ থাকিব লাগিব ইণ্টাৰনেশ্যনেল ছাপ্লাই চেইনডালৰ ওপৰত ইণ্টাৰনেশ্যনেল ছাপ্লাই চেইনডাল ভাল হৈ থাকিবৰ কাৰণে ইণ্টাৰনেশ্যনেল ছাপ্লাই চেইন মানে ধৰি লওক চাউদি আৰবিয়াৰ পৰা আমি তেল ল'লোঁ ৰাছিয়াৰ পৰা আমি ফুড ল'লোঁ US পৰা আমি GM ক্ৰপছ ল'লোঁ কথাটো কৈছোঁ বা মিলিটাৰী ইকুইপমেণ্টছ ল'লোঁ ইজৰাইলৰ পৰা আমি ড্ৰিপ ইৰিগেশ্যন ল'লোঁ বা এগ্ৰিকালচাৰ মেথডছ ল'লোঁ চাইনাৰ পৰা আমি ধৰি লওক যিখিনি ধৰি লওক ফাৰ্মাচিউটিকেলছ নিডছ আছে কথাটো কৈছোঁ চ' এনেকৈ যদি এখন আমাৰ ছাপ্লাই চেইনডাল তেনেকুৱা হ'ব লাগিব যে সকলো লগতে আমি ভাল হৈ থাকিব লাগিব তেতিয়াহে আমি ইমান হিউজ পপুলেশ্যন এটাক সকলো ধৰণৰ ৰিচোৰ্চ প্ৰভাইড কৰিব পাৰিম বিকজ ইণ্ডিয়া ইজ এ ৰিচোৰ্চ ক্ৰাঞ্চ জেগা হয় সকলোবিলাক নহয় কিন্তু কিছুমান ৰিচোৰ্চ ইয়াত নাপায় অ'কে আৰু ৰিচোৰ্চ নাপায় কাৰণে আমি লোকৰ ওপৰত ডিপেণ্ডেণ্ট হ'ব লাগিব অ'কে চ' এতিয়া যদি ইণ্টাৰনেশ্যনেল অৰ্ডাৰটো নাথাকে ইণ্টাৰনেশ্যনেল পিচটো নাথাকে ট্ৰাষ্টটো নাথাকে এগ্ৰিমেণ্ট নাথাকে কনচেনচাছ নাথাকে আৰু কনফ্লিক্ট যদি বাঢ়ি গৈ থাকে বিকজ দে আৰ নট ৰেচপেক্টিং দ্য ৰুলছ তেতিয়াহ'লে কি হ'ব এই যিটো ছাপ্লাই চেইন আছে সকলো ফালৰ পৰা যে ইণ্ডিয়াই বস্তু ল'ব পাৰিছে ইয়াত প্ৰভাৱ পৰিব কাৰণ কি কনফ্লিক্ট বাঢ়িব বুজি পাইছে যদি কনফ্লিক্ট বাঢ়ে তেতিয়াহ'লে ই আমাৰ ছাপ্লাই চেইনডালত প্ৰভাৱ পেলাব আৰু সি আমাৰ ইণ্ডিয়াৰ যিটো ইকনমি আছে প্লাছ ইণ্ডিয়াৰ যিটো ছ'চিয়েল এণ্ড পলিটিকেল ছিষ্টেম আছে ইয়াত প্ৰভাৱ পেলাব বুজি পাইছেনে পভাৰ্টি এলিভেশ্যনত প্ৰভাৱ পেলাব পলিটিকেল ষ্টেবিলিটিত প্ৰভাৱ পেলাব ইকনমিক গ্ৰ'থত প্ৰভাৱ পেলাব চ'
চ' গতিকে এইবিলাক বস্তু ৰিলেটেড হৈ আছে, সেইকাৰণে উই আৰ কনচাৰ্ণ দ্য ব্ৰেকিং অফ দিছ ইণ্টাৰনেশ্যনেল ৰুলছ। সেইকাৰণে ইণ্ডিয়াই কৈ থাকে যে ৰুল বেছড ইণ্টাৰনেশ্যনেল অৰ্ডাৰ, আৰু সেইটো এস্পেচিয়েলি আমি চাউথ চাইনা চীত হোৱাটো বিচাৰোঁ, সেইটো ইণ্ডিয়ান অচিনত হোৱাটো বিচাৰোঁ, এটলাণ্টিক অচিনত হোৱাটো বিচাৰোঁ, আৰু সমগ্ৰ ফিল্ডতে হোৱাটো বিচাৰোঁ। অ'কে, দ্য ইলিউজন অফ দ্য কালেক্টিভ ছিকিউৰিটি, দ্য assumption that the international community will save a nation whose borders are violated is defunct. Ukraine's pressure to trade land for peace is the prime example. So গতিকে আমি UNSC টো কিয় বনাই থৈছোঁ, ইউনাইটেড নেশ্যন ছিকিউৰিটি কাউন্সিল, কাৰণ কি যদি কোনোবাই এটেক কৰে, কাৰোবাৰ লগত কোনোবাই যদি এটেক কৰে, লাইক ইট ইজ প্ৰি ৱৰ্ল্ড ৱাৰ, চ' গতিকে ৱৰ্ল্ড ৱাৰখনৰ সময়ত ইখন দেশে ইখন দেশক আক্ৰমণ কৰে, তাৰ ফলতে গোটেই ৱৰ্ল্ড ৱাৰ হয়। চ' আফটাৰ দ্য ৱৰ্ল্ড ৱাৰ ইট ৱাজ ডিচাইডেড ডেট দ্য no country will invade other countries. চ' মানে কোনো যুদ্ধ হ'ব নোৱাৰিব। যদি যুদ্ধ হয় তেতিয়াহ'লে ইউনাইটেড নেশ্যন ছিকিউৰিটি কাউন্সিলৰ মেম্বাৰ ষ্টেটখিনি যিখিনি বহুত পাৱাৰফুল হয়, US আছে, চাইনা আছে, ফ্ৰান্স আছে, হয়, UK আছে, চ' এই গোটেইখিনিয়ে কি কৰিব, তাৰ ওপৰত এটেক কৰিব। অ'কে, ঠিক আছে, বঢ়িয়া। কিন্তু আমি এতিয়া কি দেখিছোঁ, তাৰ অপজিটটো দেখিছোঁ। চ' গতিকে ইজৰাইল ইজ এটেকিং দ্য হামাছ, দিছ আৰ্মেনিয়া, আজাৰবাইজান ইজ ফাইটিং, দিছ ইউক্ৰেইন এণ্ড ৰাছিয়া ইজ ফাইটিং। চ' গতিকে এই যিবোৰ কনফ্লিক্ট আমি চলি আছে, তাত আমি এইটো দেখিছোঁ যে ইণ্টাৰনেশ্যনেলি কোনো এখন কোনো এটা অৰ্গেনাইজেশ্যনে এই যিটো এটা এটেক আছে বা এগ্ৰেশ্যন আছে, ফিজিকেল হাৰ্ড পাৱাৰ, ইউজ অফ হাৰ্ড পাৱাৰ বাই ওৱান নেশ্যন আপন আদাৰ নেশ্যন, এই বস্তুটো কোনো এতিয়ালৈকে ৰোধ কৰিব পৰা নাই। চ' গতিকে এতিয়া ৰাছিয়া ইউক্ৰেইন ধৰি লওক যুদ্ধ কৰিছে বা এগ্ৰেশ্যন দেখুৱাইছে, চ' গতিকে এতিয়া ইণ্টাৰনেশ্যনেল কোনখন কমিউনিটি বা কোনটো অৰ্গেনাইজেশ্যনে এইটো ষ্টেপ ইন কৰিছে যে তোমালোকে ইনভাইট কৰিব নোৱাৰিবা ৰাছিয়াই ইউক্ৰেইনখন ইনভাইট কৰিব নোৱাৰিবা, নহ'লে আমি যুদ্ধ কৰিম, বুজি পাইছানে? সেইটো যদি হয়, সেইটো যদি নাই হোৱা, তাৰ কাৰণে এতিয়া কি দেখিছোঁ যে ইউক্ৰেইনে লেণ্ড বাৰ্গেনিং কৰিবলগীয়া হৈছে, যে পিচটো এষ্টাব্লিছ কৰিবৰ কাৰণে এইখিনি মাটি লৈ লোৱা। ইয়াত এতিয়া তাৰ পলিটিকেল ছিষ্টেম বা তাৰ লিডাৰখিনি এইটো মান্তি নহয়। চ' এনেকুৱা ধৰণৰ বস্তু আমি দেখা পাইছোঁ যে ইলিউজন অফ কালেক্টিভ ছিকিউৰিটি, কোনো কালেক্টিভ ছিকিউৰিটি নাই। যদি কালেক্টিভ ছিকিউৰিটি নাই তেতিয়াহ'লে কি হ'ব, আৰ্মছ ৰেচ, চিধা কথা। কাৰণ কি ন'বডি ৱান্টছ টু ছেক্ৰিফাইচ, ন'বডি ৱান্ট টু লুজ দেয়াৰ হাৰ্ড অ'ন ছভাৰনিটি, কোনো নিজৰ সাৰ্বভৌমত্বটো, ইণ্ডিপেণ্ডেঞ্চটো হেৰুৱাব নিবিচাৰে। এতিয়া তেওঁলোকে দেখিছে যে ইণ্টাৰনেশ্যনেল কালেক্টিভ ছিকিউৰিটি নাই, মানে মোক যদি কোনোবাই এটেক কৰে কোনো মানুহে বচাবলৈ নাই, তেতিয়াহ'লে কি কৰিম, মই নিজৰ শক্তিটো বিল্ড আপ কৰিম। মানে মই আৰ্মছ এণ্ড এমুনিশ্যন, মিলিটেৰী পাৱাৰটোৰ ওপৰত বেছি জোৰ দিম। চ' গতিকে এটা আৰ্মছ ৰেচ এইটো এটা সৃষ্টি হ'ব। যদি আৰ্মছ ৰেচ সৃষ্টি হয়, ই ডেভেলপমেণ্টৰ গ্ৰ'থত, ৱেলফেয়াৰত প্ৰভাৱ পেলাব। কাৰণ কি ডিফেন্স বাজেটখন যিমানেই বাঢ়ি গৈ থাকিব, সিমানে ৱেলফেয়াৰত এক্সপেণ্ডিচাৰটো কমি যাব। কাৰণ কি গভৰ্ণমেণ্টৰতো এটা বাজেটেৰী বা ফিজিকেল এটা কেপাচিটি আছে। যদি ডিফেন্সত বোলে 20% ইউজ কৰিছে, তেতিয়াহ'লে কেনেকৈ আকৌ ৱেলফেয়াৰ কৰিব পাৰিব, কাৰণ কি বেছিভাগ পইচা ডিফেন্সতে গুচি গৈছে। চ' গতিকে যিটো গ্ল'বেল প্ৰগ্ৰেছ, যিটো গ্ল'বেল গ্ৰ'থ, হিউমেনিটিৰ যিটো এটা আপস্কেল মুভমেণ্ট বা যিটো ইন'ভেশ্যনছ, এইবিলাক কমি যাব। কিন্তু ইন'ভেশ্যনছ হ'ব, সেইটো অকল ডিফেন্স ৰিগাৰ্ডিংহে হ'ব। কেলৈ, কাৰণ কি কালেক্টিভ ছিকিউৰিটিটো কমি গৈছে। ডেটছ ৱাই দ্য নেশ্যনছ আৰ ৰানিং ইনটু এ ৰেচ অফ একুৱাৰিং মোৰ এণ্ড মোৰ মিলিটেৰী পাৱাৰ টু ডিফেণ্ড দেয়াৰ ছভাৰনিটি, বুজি পাইছেনে? চ' গতিকে এইটো আমাৰ কাৰণে ভাল নহয়। চ' গতিকে ছভাৰনিটি এজ ছেল্ফ হেল্প ফৰ ইণ্ডিয়া, দ্য লেচন ইজ ষ্টাৰ্ক। The territorial integrity is not a right granted by the United Nations. It is a political treasure that must be secured through internal cohesion, and military deterrence. যিটো এতিয়া এইটো পৰিৱেশত ইণ্ডিয়া কি কৰিব, এনেকুৱা এটা যদি পৰিৱেশ আছে, একদম বস্তুটো ক্লিয়াৰ হৈ আছে, এইটো হৈছে যে গ্ল'বেল ছাপ্লাই চেইনডাল উইক হৈছে। মই কি ক'লোঁ যে এই গোটেই আৰ্টিকলটোৰ পৰা এইটো বুজিলোঁ যে গ্ল'বেল যিটো ছাপ্লাই চেইন আছে, গ্ল'বেল ছাপ্লাই চেইনডাল উইক হৈ গৈছে। কেলৈ, নেশ্যনবিলাকৰ মাজত ট্ৰাষ্ট নাই, অ'কে, ৰুল বেছ নাই। চ' গতিকে এইটোৰ পৰা হাত সাৰিবৰ কাৰণে হোৱাট ইজ দ্য চলিউশ্যন? চলিউশ্যন ইজ আত্মনিৰ্ভৰ। চ' আত্মনিৰ্ভৰ হ'ব লাগিব। আত্মনিৰ্ভৰ হ'লে তুমি গ্ল'বেল ছাপ্লাই চেইনৰ লগত কোনো মতলব নাই। আজি যদি ৰাছিয়াৰ পৰা তেল নাহেও, তথাপিতো আমাৰ বোলে এনেকুৱা হ'ব লাগিব, ইণ্টাৰনেশ্যনেল ছ'লাৰ এলায়েন্স বা আমাৰ ৰিনিউৱেবল এনাৰ্জি থ্ৰুৱেদি আমি এনাৰ্জি ছিকিউৰিটিটো পাব পাৰোঁ। যদি USA আমালৈ ফুড নপঠায়ো
বা চাইনাই আমালৈ যদি ফাৰ্মাচিউটিকেলছ ইনগ্ৰিডিয়েণ্টছখিনি নপঠায় তথাপিতো আমাৰ ইয়াত মেডিচিনৰ কোনো অভাৱ নহ'ব। এইটো হৈছে আত্মনিৰ্ভৰ। সেইকাৰণে আমাৰ আত্মনিৰ্ভৰ কথা কৈ আছোঁ, কাৰণ কি এই বস্তুটো যে ভায়লেশ্যন অফ ৰুল বেছড ইণ্টাৰনেশ্যনেল অৰ্ডাৰ, এই বস্তুটো ৰুল বেছড ইণ্টাৰনেশ্যনেল অৰ্ডাৰ এইটো ঘপককৈ হোৱা বস্তু নহয়। এইটো প্ৰায় 2022 বা মানে আফটাৰ ক'ভিডৰ পিছৰ পৰা এই বস্তুটো হৈছে। সেইকাৰণে ইণ্ডিয়াই কি কৰিছে, ইয়াৰ এটা চলিউশ্যন হিচাপে আত্মনিৰ্ভৰ ভাৰতটো হৈছে। ছেকেণ্ড কথাটো কি ক'লে যে যিহেতু গ্ল'বেল ছাপ্লাই চেইনডাল কমি গৈছে, কিয়? কাৰণ কি ৰুল বেছ ইণ্টাৰনেশ্যনেল অৰ্ডাৰটো নাই। আৰু যদি ৰুল বেছ ইণ্টাৰনেশ্যনেল অৰ্ডাৰটো নাই তেতিয়াহ'লে কেৱল অকল উইকনেছ অফ ছাপ্লাই চেইনেই নহয়, আৰু কি হ'ব যে আমাৰ যিটো ডিফেন্স, সেই ডিফেন্সটোক আমি কি কৰিব লাগিব? ষ্ট্ৰেংথেন কৰিব লাগিব। যদি আমি ডিফেন্সটো ষ্ট্ৰেংথেন নকৰোঁ তেতিয়াহ'লে যিহেতু আমি দেখিছোঁ যে ৰাইভেলিং কাণ্ট্ৰিবিলাকে ৰুল নমনা হৈ আহিছে, চ' আমাৰ ছভাৰেনিটিৰ ওপৰত থ্ৰেট আহিব, মানে চাইনাই আমাক লৈ ল'ব পাৰে। বুজি পাইছেনে? বা অকল বুলি চাইনা বুলি নহয়, এতিয়া আপুনি বাংলাদেশ দেখিছে, নেপাল দেখিছে, পাকিস্তানটো আছেই। চ' গতিকে আমাৰ ডিফেন্স ছিষ্টেমটো ষ্ট্ৰং কৰিব লাগিব। এই দুটা মানে আমি ইয়াৰ পৰা ইনচাইট পালোঁ, যিটো লাষ্টত কৈছে যে নহ'লে আমাৰ ছভাৰেনিটিটো কেনেকৈ থাকিব। চ' আত্মনিৰ্ভৰ to fortify our economy from the weakening the global supply chain, তাৰ কাৰণে ইম্পৰ্টেণ্ট হয়। এণ্ড ছেকেণ্ড, the rising distrust between the nations and the weakening of the international order which once ensured the nations their sovereignty. আগৰতে কি আছিলে যে ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন কিছুমানে লাইক UNSC তেওঁলোকে নেশ্যনৰ ছভাৰেনিটিটো এনচিয়'ৰ কৰিছিলে। চ' গতিকে আমি ডিফেন্সত ইমান মন নিদিলেও হৈছিলে, বা দিছিলোঁ, ইণ্ডিয়াইতো কেতিয়াও সেইটো কৰা নাই। কিন্তু এতিয়া তাৰ প্ৰয়োজনটো আৰু বাঢ়ি বাঢ়ি গৈ আছে। চ' মিলিটেৰী ডিটাৰেঞ্চৰ প্ৰয়োজন আছে, আৰু ইণ্টাৰনেল কোহেশ্যন অৰ্থাৎ আত্মনিৰ্ভৰ ভাৰতৰ দৰকাৰ আছে, আৰু আমাৰ যিখিনি ফেডাৰেল ছিষ্টেম যিটো আছে, ষ্টেটছৰ মাজত যিটো কোঅপাৰেশ্যন আছে, এইটো বঢ়োৱাৰ প্ৰয়োজন আছে। বুজি পাইছেনে? অ'কে, লেটছ মুভ আহেড। আগৰ আৰ্টিকলটোৰ লগত, অলপ আগতে কৈ যোৱা আৰ্টিকলটোৰ লগত প্ৰাসংগিক থকা এটা আৰ্টিকল আমি লৈ আহিছোঁ। সেইটো হৈছে যে আৱাৰ বিকশিত ভাৰত গ'ল কলছ ফৰ বেটাৰ গভাৰ্নেন্স এক্ৰছ ইণ্ডিয়া। এতিয়া আমি ক'লোঁ যে ৰুল বেছ ইণ্টাৰনেশ্যনেল অৰ্ডাৰটো উইক হৈ আহিছে, তাৰ কাৰণে আমি ক'লোঁ যে গ্ল'বেল ছাপ্লাই চেইনডাল উইক হৈছে, আৰু আমি কি ক'লোঁ যে ডিফেন্স এক্সপেণ্ডিচাৰটো বঢ়াব লাগিব, যে ডিফেন্সত আমি ইনক্ৰিজ কৰিব লাগিব। ত' যদি আমি ইয়াৰ চলিউশ্যন হিচাপে আমি কি পাইছিলোঁ যে আত্মনিৰ্ভৰ কৰিব লাগিব। আত্মনিৰ্ভৰ যদি কৰিবলৈ হয় তেতিয়াহ'লে আমাৰ যিমানবিলাক আমাৰ অলৰেডি যিখিনি স্কিমছ আছে, পলিচি আছে, স্কিমছ আছে, প্ৰগ্ৰেমছ আছে, এইখিনি ছাকচেছফুল কৰিব লাগিব। ফৰ এক্সাম্পল, আমাৰ মেনুফেকচাৰিং ছেক্টৰত বহুত আমাৰ কি আছে, লেপছ আছে। এতিয়া মেনুফেকচাৰিং যিটো ছেক্টৰ আছে, যিটো আমি কৈছোঁ যে কি কয়, জব ক্ৰিয়েটৰ হয়, জব গিভাৰ্ছ হয়। বুজি পাইছেনে? জব ক্ৰিয়েশ্যন হ'ব। চ' জব ক্ৰিয়েশ্যন হ'বলৈ মানে মেনুফেকচাৰিং ছেক্টৰত আমি জোৰ দিব লাগিব। এতিয়া মেনুফেকচাৰিং ছেক্টৰত জোৰ দিবৰ কাৰণে আমাৰ এটা স্কিম আছে, ডেট ইজ প্ৰডাকশ্যন লিংক ইনচেণ্টিভ স্কিম। বুজি পাইছেনে? এই স্কিমটো কিমান ভালকৈ ইমপ্লিমেণ্টেশ্যন হৈছে, সি একচুৱেলি এই মেনুফেকচাৰিং ছেক্টৰৰ গ্ৰ'থটো নিৰ্ণয় কৰিব। যিটো আমাৰ এটা টাৰ্গেট আছিলে যে নেশ্যনেল মেনুফেকচাৰিং পলিচি এটা আছিলে, যি আমি কৈছোঁ যে 25% আমাৰ কণ্ট্ৰিবিউট কৰিব মেনুফেকচাৰিং ছেক্টৰে বাই 2025, যিটো আমাৰ হোৱা নাই। বুজি পাইছেনে? উই হেভ ফেইল্ড ইন দিছ টাৰ্গেট। অ'কে, চ' আমাৰ যিখিনি ধৰি লওক যিবোৰ পলিচি আছে, লাইক এইটো এক্সাম্পল মই দিলোঁ, মেনুফেকচাৰিং ছেক্টৰৰ ইম্প্ৰুভমেণ্টৰ কাৰণে 14টা এনেকুৱা ছেক্টৰ আমি উলিয়াইছোঁ, য'ত আমাৰ প্ৰাইভেট ছেক্টৰক আমি কৈছোঁ যে ইনচেণ্টিভ দিম তোমালোকে প্ৰডাকশ্যন কৰা। সেই 14টা ইণ্ডাষ্ট্ৰী মানে ফিউচাৰিষ্টিক ইণ্ডাষ্ট্ৰী হয়। ইয়াতে এডভান্স কেমিষ্ট্ৰি চেলৰ কথা আছে, ঠিক আছে। চ' গতিকে এই স্কিমটো হৈছে আমাৰ PLI স্কিম। কিন্তু এই PLI স্কিমটো ভালকৈ ইমপ্লিমেণ্ট হ'বৰ কাৰণে গুড গভাৰ্নেন্স লাগিব। বুজি পাইছেনে? চ' গতিকে গাভাৰ্নেন্সটো আজিৰ দিনত আটাইতকৈ ইণ্ডিয়াৰ চেলেঞ্জ হয়, আৰু সেই বস্তুটো যদি ভাল হয়, গভাৰ্নেন্সটো ভাল হয়। গভাৰ্নেন্স মানে দ্য ইমপ্লিমেণ্টেশ্যন অফ স্কিমছ, হাউ দ্য ছিষ্টেম ৱৰ্কছ, হাউ দ্য ছিষ্টেম ফাংচনছ। অ'কে, চ' গতিকে এই বস্তুটো বিকশিত ভাৰতৰ যিটো গ'ল আছে, এইটোৰ কাৰণে একদম এটা প্ৰাইম ফেক্টৰ হয়। বুজি পাইছেনে? এইটো বস্তু আপোনালোকে জানি থওক যে যিকোনো বস্তুৰে যদি পলিচিটো ইমপ্লিমেণ্টটো ভাল হয় তেতিয়াহ'লে তাৰ এটা পজিটিভ ৰিজাল্ট আমি পাম। এতিয়া আমাৰ ইণ্ডিয়াত প্ৰব্লেমটো হৈছে যে পলিচি এটা আছে, কিন্তু তাৰ
ফাংচনটো ভাল নহয় এতিয়া হোৱাট ইজ বিকশিত ভাৰতটো হৈছে যে ইণ্ডিয়াখন ডেভেলপ কাণ্ট্ৰি ষ্টেটাছ পাব লাগে বাই 2047 এতিয়া ইকনমিক ছাৰ্ভে ক'লে যে যদি এই বিকশিত ভাৰতৰ টাৰ্গেটটো পাবলৈ হয় অৰ্থাৎ ডেভেলপ কাণ্ট্ৰি ষ্টেটাছ পাবলৈ হয় তেতিয়াহ'লে আমাৰ ইকনমিটো হ'ব লাগিব 30 ট্ৰিলিয়ন ইকনমি এতিয়া ক'ৰবাত সুধিব যে 1 ট্ৰিলিয়ন মানে কি 1 ট্ৰিলিয়ন মানে হৈছে যে 1,00,000 crore ঠিক আছে চ' গতিকে তেনেকুৱা কি হ'ব লাগিব 30 ট্ৰিলিয়ন আকৌ ডলাৰ হ'ব লাগিব চ' গতিকে মানে ইনটু 90 কৰিব লাগিব অ'কে যি নহওক এনেকুৱা সৰু সৰু ইউনিটছবোৰ আপোনালোকে ধৰি লওক এতিয়া APSC ধৰি লওক প্ৰিলিমছ আহি আছে বা ইণ্টাৰভিউ আহি আছে এই ক্ষেত্ৰত আপোনালোকে এইখিনি বস্তু চাই থ'ব অ'কে চ' গতিকে যদি ডেভেলপ কাণ্ট্ৰি হ'বলৈ হয় বাই 2047 তাৰ কাৰণে আমাক লাগিব কি যে 30 ট্ৰিলিয়ন ইকনমি 30 ট্ৰিলিয়ন ইকনমি হ'বলৈ হ'লে ইকনমিক ছাৰ্ভে কেলকুলেট কৰি দেখুৱাইছে যে 8% গ্ৰ'থ হ'ব লাগিব ইকনমিটোত আৰু যদি 8% গ্ৰ'থ হ'বলৈ হয় তেতিয়াহ'লে আমাৰ পলিচিবোৰ ভালকৈ ইমপ্লিমেণ্ট হ'ব লাগিব মানে গুড গভৰ্নেন্স থাকিব লাগিব যদি গুড গভৰ্নেন্স নাথাকে তেতিয়াহ'লে কি হ'ব যে বিউৰ'ক্ৰেটিক বটলনেক্স থাকিব যদি বিউৰ'ক্ৰেটিক বটলনেক্স থাকে অৰ্থাৎ ইয়াত পলিচি ভালকৈ ছেটেল নহয় ইয়াত ৰেগুলেশ্যনেৰী কলেষ্ট্ৰল আছে চ' তেনেকুৱা হ'লে কি হ'ব যে যিটো ইজ অফ ডুইং বিজনেছ আছে এইটো কমিব চ' গতিকে গুড গভাৰ্নেন্সটো যদি হয় তেতিয়াহ'লে আমাৰ বিউৰ'ক্ৰেটিক বটলনেক্সখিনি কমিব ইজ অফ ডুইং বিজনেছ বাঢ়িব আৰু তেতিয়া কি হ'ব নতুন ইনভেষ্টমেণ্ট আহিব যিমানেই ইনভেষ্টমেণ্ট আহে সিমানে কি হ'ব জব ক্ৰিয়েশ্যন হ'ব মেনুফেকচাৰিং ছেক্টৰৰ ডেভেলপমেণ্ট হ'ব বা আদাৰ ছেক্টৰ ডেভেলপ আৰু সিমানেই কি হ'ব সিমানেই হ'ব গ্ৰ'থ আৰু যিমানেই গ্ৰ'থ হ'ব সিমানেই হ'ব ইণ্ডিয়াখন ক্ল'জ টু 30 trillion economy by 2047 and then we can achieve the developed country status which is the goal that is set in the Viksit Bharat agenda বুজি পাইছে সো গতিকে গুড গভৰ্নেন্সৰ এটা সুদূৰ প্ৰসাৰী প্ৰভাৱ আছে সো গতিকে এই আৰ্টিকলটোত কি হোৱা কথা কৈছে দ্য চেণ্ট্ৰেল থেচিছ ইজ that the band aid solutions to deep rooted structural problems are destined to fail. The analysis moves beyond the symptoms of air pollution to diagnosis a crisis in governance and policy coherence. Reactive versus anticipatory policy. The current approach epitomized by the graded response action plan. Graded action response plan to Supreme Court দিছিলে যে কেনেধৰণে গ্ৰেড ৱাইজ আমি কি কৰিম যে এয়াৰ পলিউশ্যনৰ ৰিগাৰ্ডিং আমি ষ্টেপছ ল'ম ইজ ক্ৰিটিচাইজ ফৰ বিং জাৰ্কি এণ্ড ৰিয়েক্টিভ এইটো এটা ৰিয়েক্টিভ হৈছে কাৰণে আমি এনেকুৱা ল'ম ইট অপাৰেটছ অন অফ ছুইচ মেকানিজিম বেছড অন ইমিডিয়েট পাষ্ট ডাটা ৰাডাৰ দেন বিং এ ষ্টেডি এণ্টিচিপেটৰী শ্বিল্ড বেছড অন ফ'কাছ চ' গতিকে অন অফ বেচিছত হয় অৰ্থাৎ এই গ্ৰেডেড ৰেছপন্স টিমটো ধৰি লওক তাৰ ভিতৰতে আমাৰ আপোনালোকৰ আছে এইটো যিটো অড ইভেণ্ট ছিষ্টেম আছে যিটো ধৰি লওক ভেহিকল বোলে অড হ'লে আজি কাইলৈ হ'লে ইভেণ্ট চ' এই যিটো ছিষ্টেম আছে এইটো একচুৱেলি গ্ৰেডেড ৰেছপন্স একশ্যন প্লেনৰ একদম ফ'ৰ্থ ষ্টেজটো হয় চ' গতিকে এইবিলাক বস্তু ৰিয়েক্টিভ হয় বা অন অফ আজি আছে কাইলৈ নাই কিন্তু আমি প্ৰেডিক্টেটৰী বা এণ্টিচিপেটৰী কিছুমান কাম কৰিব লাগিব যে একচুৱেলি এনেকুৱা ঠাণ্ডা দিনত পলিউশ্যন হ'বই বুজি পাইছেনে চ' গতিকে তাৰ কাৰণে সেইটো এণ্টিচিপেট কৰিবলৈ আমি কিছুমান পদক্ষেপ ল'ব লাগিব আৰু ইয়াত গুড গভাৰ্নেন্সৰ ৰোলটো সাংঘাতিক বেছি ইকনমি ভাৰ্চেছ এনভাইৰমেণ্টৰ যিটো কনফ্লিক্ট আছে দেৰ ইজ এ ভিচিয়াছ চাইকেল ৱেৰ দ্য পলিউশ্যন কাৰ্ভছ ষ্ট্ৰেংগল ইকনমিক এক্টিভিটি কাৰণ কি আমি দেখিছোঁৱে যে খুব বেছি পলিউশ্যন হৈছে 12টা বজাত ইণ্ডিয়া গেটখন মানে কৰ্তব্য পথৰ পৰা দেখা নাই চ' এনেকুৱা বেছি মানে কুঁৱলী হৈছে যে আপুনি ইণ্ডিয়া গেটখনেই লুকাই গৈছে বুজি পাইছেনে চ' গতিকে যদি এনেকুৱা ধৰণৰ পলিউশ্যন হ'বলৈ হয় তেতিয়াহ'লে ট্ৰেফিক জাম হ'ব ভেহিকুলাৰ যিটো স্পীড আছে সেইটো কমি যাব যদি ভেহিকুলাৰ স্পীড কমি যায় তেতিয়াহ'লে লজিষ্টিক্সটো শ্ল' হৈ যাব যদি লজিষ্টিক্স শ্ল' হয় ই ইকনমিত প্ৰভাৱ পেলাব ডেলিভাৰী অফ গুডছ এণ্ড ছাৰ্ভিচেছ প্ৰভাইড কৰাত অসুবিধা হ'ব বুজি পাইছেনে চ' গতিকে কনষ্ট্ৰাকশ্যন এক্টিভিটিত প্ৰভাৱ পৰিব চ' হাৱেভাৰ দ্য আনচেক পলিউশ্যন ডেষ্ট্ৰয়জ হিউমেন কেপিটেল একচুৱেলি আৰু সেইটোৱে হিউমেন কেপিটেল যদি ডেষ্ট্ৰয় হৈ আছে তেতিয়াহ'লে ইকনমিত ই সাংঘাতিক প্ৰভাৱ পেলাব চ' গতিকে দ্য আৰ্গুমেণ্ট ইজ ডেট উই কেন নট ট্ৰিট ক্লিন এয়াৰ এজ এন অৰ্নামেণ্টেল এড অন চ' এনেকুৱা নহয় যে ক্লিন এয়াৰটো আমাৰ কাৰণে এটা এড অন হয়
নহয় এইটো এটা ফাণ্ডামেণ্টেল ৰাইটছ হয় সেইকাৰণে সুপ্ৰিম কোৰ্টে বাৰে বাৰে ইন MC মেহতা কেছ 1985 চতে তেওঁ সেইখিনি বস্তু কৈছে যে ফাণ্ডামেণ্টেল ৰাইটছৰ আৰ্টিকল 21 আণ্ডাৰত এইটো বস্তু দিছে যে ৰাইট টু মানে পিয়'ৰ ৱাটাৰ এণ্ড পিয়'ৰ এয়াৰ is our fundamental rights that enshrined in constitution in article 21 that is the life and liberty বুজি পাইছে নে সো গতিকে এইখিনি বস্তু ইম্পৰ্টেণ্ট হয় পলিচি ইনকোহেৰেঞ্চৰ কথা কৈছে যে মানে চিলোছত আমি কম কৈছে এইটো এটা পলিচি তাৰ মাজত কোনো ধৰণৰ লিংক আপ নাই সো গতিকে পলিচিজ ইন ওৱান ছেক্টৰ অফেন inadvertently sabotage the goals of other এটা সেক্টৰ পলিচি আনটো সেক্টৰ কি কয় sabotage কৈছে prime example is the GST cut on the sub 4 meters vehicle so it is intended to boost auto demand it inadvertently incentivize the purchase of emission heavy compact SUVs so it is GST to যেহেতু কাটি দিলে কিহত SUVs বিলাকৰ SUV সংখ্যা বাঢ়ি গ'ল কাৰণ কি তাৰ প্ৰাইচটো কমি গ'ল সো গতিকে SUV সংখ্যা বাঢ়ি যোৱাৰ লগে লগে আমি দেখিছোঁ যে গাড়ী কাৰণ কি SUV খিনি হেভি হয় সো গতিকে হেভি ভেহিকল বিলাকৰ পৰা এমিশ্যন হয় সো এই এমিশ্যনৰ পৰিমাণটো বাঢ়ি গ'ল worsening the very pollution the government is trying to fight সো গতিকে এফালে SUV দাম কমি আছে যিটো কাৰণে মানুহে খুব SUV লৈছে SUV লোৱাৰ কাৰণে তাৰ পৰা এমিশ্যন হৈছে আনফালে আকৌ গভৰ্ণমেণ্টে পলিউশ্যন কমাব বিচাৰিছে এই যিটো এটা কোহেৰেঞ্চ নাই যে এটা বস্তু তাৰ ইম্পেক্ট কি হ'ব পাৰে এই বস্তুটো যেতিয়া যিহেতু নাই সেইটো বস্তু ইয়াত দেখুৱাইছে যে কোহেৰেঞ্চ থাকিব লাগিব আমি বস্তুটো কম্প্ৰিহেনচিভলি বস্তুটো বুজি পাব লাগিব দ্য ৰেগুলেশ্যন উইদাউট ছুপাৰভাইজন তো ট্ৰেপটো এইটো হৈছে যে ৱেডাৰ ইট ইজ পলিউশ্যন কণ্ট্ৰল অৰ এভিয়েশ্যন ছেফটি India suffers from a governance deficit whether rules are announced but not supervised আমাৰ ৰুল এটা আছে কিন্তু সেই ৰুলটো ছুপাৰভাইজ হোৱা নাই যে এইটো ফিল্ডত ইমপ্লিমেণ্ট হৈছে নে নাই হয় সেইকাৰণে আমি কি দেখিছোঁ যে মানে প্লেনত মানে ক্ৰেছ হোৱা দেখিছোঁ ঠিক তেনেকৈ আমি দেখিছোঁ যে যিখিনি দলং আছে ব্ৰিজ আছে এইখিনি কলাপছ হোৱা দেখিছোঁ ঠিক তেনেকৈ আমি দেখিছোঁ যে এনেকুৱা পলিউশ্যন ৰিলেটেড ইনচিডেণ্টখিনি বাঢ়ি গৈ আছে কেলৈ আমি মনিটৰিং নাই যে কোন ঠিকাদাৰে এইটো বনালে কিয় এই পাৰ্টিকুলাৰ প্লেনখনত সেই এয়াৰ ছেফটিখিনি নাই কিয় আমাৰ এই পলিউশ্যন ৰিলেটেড যিখিনি নৰ্মছ আছে এইখিনি এক্সিকিউট হোৱা নাই বুজি পাইছেনে সো গতিকে আমাৰ গভাৰ্নেন্স ফেইলিয়াৰটো থকালৈকে আমাৰ বিকশিত ভাৰতৰ যিটো টাৰ্গেট আছে বুজি পাইছেনে এইখিনি টাৰ্গেট আমি ফুলফিল কৰিব নোৱাৰোঁ কাৰণ কি ই আমাৰ হিউমেন কেপিটেল ডেভেলপমেণ্টত প্ৰভাৱ পেলাইছে ই ইকনমিক যিটো চাইকেল আছে এইটো ভাইচিয়াছ চাইকেল এটালৈ লৈ গৈছে এই গোটেই বস্তুখিনি আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় সো গতিকে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন' দ্য কমেণ্ট ছেকশ্যন